চিনেমেটিক লৈ আছে হেল্ল' গাইজ, তো বহুত দিনৰ মূৰত লগ পাইছোঁ। মানে আমাৰ এতিয়া ছায়েন্সৰ প্ৰজেক্টৰ মডেল বনাই আছোঁ। তো তাৰ কাৰণে আমি মনজিত ঘৰলৈ গৈছিলোঁ। চানেই মনজিত চিনি পায়েই, আমাৰ মেনেজাৰ। তো তেহঁতৰ ঘৰলৈ গ'লোঁ, প্ৰজেক্ট বনাইছোঁ। এতিয়া ঘৰলৈ উভতি আহিছোঁ। ধৰক শংকৰ আছে, এইফালে দীপালী আছে, এইফালে লোহিত আছে। এইটো গৈ আছোঁ এতিয়া আমি ফুৰিলত আছোঁ। তো এতিয়া বস্তু কেইটামান কিনিব লাগে। মনিষে পইচা দিব আনিছে নহয়, মনিষে পইচা দি পঠিয়াইছে আৰু মানে ঘূৰি ঘূৰি চাই আছে মোক। মই যে এনেকুৱা পাগলহে আৰু तो कैसे हैं आप लोग? Wake up to reality. तो कैसे हैं आप लोग? तो गाइस पाলেহি আমি বুক ষ্টল ইয়াৰ পৰা নিছোঁ। আৰু হেৰি যাব হ'ব চাৰিআলি পালোহি, তিনিআলি। এতিয়া শংকৰ এইফালে এইফালে গুচি যাম। মানে সন্ধিয়া লাগিলে দিছে নাই, কিমান সন্ধিয়া লাগি গ'ল। Bola, dokkere bam bam, dokkere bam bam, dokkere bam mana palla hai. बाय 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 यार पिक अप करे बाय राम राम भाई सारे ने राम राम। তো আজি ইয়াতে ব্লগটো এণ্ড কৰিছোঁ। এটা সন্ধিয়া হ'ল, তো কাই লগ পাম দিয়া। Kona, kuna bazın. Tak. সমাধানকি ৰাইজক স্বাধীকৰণ চাবৰ কাৰণে আমি বিভাগৰ পৰা কৰিবলৈ চেষ্টা কৰিম। এইখিনি চেঞ্চৰ সৰঞ্জাম আমি যদি তাতো দিওঁ, তাতো দেখোন পোৱা গৈছে যে যথেষ্ট পৰিমাণে আমাৰ নাইট্ৰজেন অকল ভুলেই নহয়, তাত যে অৱশিষ্ট পাতবিলাক পাতবিলাক আছে, যদি পাতবিলাক তো গাইছ এবাৰ এটা ডাঙৰ প্ৰব্লেম হৈ গ'ল আমাৰ। মানে গোটেইখিনি মটৰ আমাৰ প্ৰজেক্টটো যিমান মটৰ ইউজ কৰিছিলোঁ চব কেইটামান ল'ৰাই চুৰ কৰি লৈ গ'ল। মানে আমি ৰুমত নাছিলোঁ, ক'ৰবালৈ গৈছিলোঁ, তেতিয়া তেহেঁতে সুযোগ পাই গোটেই মটৰ লাইট প্লাছ এইটো বেটেৰী যি আছে, বাকী এটা বেটেৰীও নাই। তো বেয়া লাগিছে, বহুত লোকচান হৈ গ'ল।